প্ৰিয় দৰ্শক মণ্ডলী আজি মই আকৌ আপোনালোকৰ ওচৰত ৰমজানৰ বিষয়ে বিশেষ গুৰুত্বপূৰ্ণ ভিডিঅ' এটা লৈ আহিছোঁ যদি ভিডিঅ'টো ভাল লাগে তেনেহ'লে সকলোৱে শ্বেয়াৰ কৰি দিব আৰু ভিডিঅ'টো শেষলৈ চাব বুলি মই আশা ৰাখিলোঁ আৰু আজিৰ ভিডিঅ'টো হৈছে যে প্ৰশ্ন কৰিছে বহুতে যে ৰমজান মাহৰ ৰজা ৰাখি থকা অৱস্থাত পায়খানাৰ ৰাস্তাৰে বা পেচাব কৰা ৰাস্তাৰে যদি তেজ বা ৰক্ত বাহিৰ হয় তেনেহ'লে ৰজা সংগ হ'ব নেকি বহুতে প্ৰশ্ন কৰিছে যে পেচাবৰ ৰাস্তাৰে বা পায়খানাৰ ৰাস্তাৰে যদি ৰক্ত বা তেজ বাহিৰ হয় তেজ ওলাই আহে কিছুমানৰ পাইলছ হয় পাইলছ হোৱাৰ কাৰণে লেট্ৰিনত যোৱাৰ পিছত কিছুমানৰ তেজ বাহিৰ হয় বা ৰক্ত বাহিৰ হয় তেনেকুৱা অৱস্থাত ৰজা ভংগ হ'ব নেকি আৰু ইয়াৰ সঠিক উত্তৰটো হৈছে যে শৰীৰৰ পৰা তেজ বা ৰক্ত বাহিৰ হ'লে ৰজা ভংগ নহয় যাহে পেচাব কৰা ৰাস্তাৰে হওক বা পায়খানাৰ ৰাস্তাৰে হওক শৰীৰৰ পৰা ৰক্ত তেজ বাহিৰ হ'লে ৰজা ভংগ নহয় এইটো মনত ৰাখিব আৰু এটা প্ৰশ্ন কৰিছে যে ৰমজান মাহত ৰজা ৰাখি থকা অৱস্থাত যদি কাৰোবাৰ বমি আহে বমি আহিলে বা উল্টি আহিলে ৰজা ভংগ হ'ব নেকি আৰু ইয়াৰ সঠিক উত্তৰটো হৈছে যে ৰজা ৰাখি থকা অৱস্থাত যদি কাৰোবাৰ বমি বা উল্টি আহে অনিচাকৃতভাৱে কাৰোবাৰ শৰীৰটো বেয়া লগাৰ বাবে মাথা ঘৰোৱাৰ বাবে যদি নিজে নিজে বমি আহিছে তেনেহ'লে মুখ ভৰ্তি হৈ বা মুখ কম কমকৈ বমি হ'লেও ৰজা ভংগ নহয় যদি কোনোবাই ইচ্ছাকৃতভাৱে নিজৰ হাতৰ দ্বাৰাই বা নিজৰ ইচ্ছাৰ দ্বাৰাই বেয়া লাগিছে গেছ হৈছে অলপ বমি কৰি দিওঁ বমি কৰিম বুলি কৰি যদি কোনোবাই বমি কৰে যদি মুখ ভৰ্তি হৈ বমি আহে বমি হয় তেনেহ'লে ৰজা ভংগ হৈ যাব আৰু যদি কোনোবাই বমি কৰিম বুলি কৰাৰ পিছতো যদি অলপমান বমি আহে তেনেহ'লে ৰজা ভংগ নহয় আৰু কোনোবাই যদি বমি কৰাৰ পিছত অলপমান বমি আহে বা অলপ টেঙা টেঙা ভাৱ অহাৰ পিছত সেই টেঙা টেঙা পানীখিনি বা কোনোবাই যদি ইচ্ছাকৃতভাৱে মুখলৈ অহাৰ পিছত যদি আপক গিলি দিয়ে তেনেহ'লে ৰজা ভংগ হৈ যাব আৰু মনত ৰাখিব সকলোৱে যদি অনিচ্ছাকৃতভাৱে কোনো অসুবিধাৰ বাবে অসুবিধাৰ বাবে যদি নিজে নিজে অকস্মাত যদি বমি আহিছে বা কা উঠিছে কা উঠাৰ পিছত যদি বমি আহিছে তেনেহ'লে ৰজা ভংগ নহয় যদি কোনোবাই নিজৰ হাতৰ দ্বাৰাই ইচ্ছাকৃতভাৱে নিজৰ ইচ্ছাৰ দ্বাৰাই কোনোবাই বমি কৰিম বুলি কৰে আৰু যদি মুখ ফুল হৈ মুখ ভত্তি হৈ যদি বমি আহে তেনেহ'লে ৰজা ভংগ হৈ যাব আৰু কোনোবাই যদি অলপ অলপ বমি অহাৰ পিছত যদি কোনোবাই সেই বমিখিনি বা টেঙা টেঙা পানীখিনি যদি কোনোবাই আকৌ গিৰি থয় তেনেহ'লে ৰজা ভংগ হৈ যাব আৰু ৰজা ৰাখি থকা অৱস্থাত চকুত দৰৱ চকুত দৰৱ লগাব পাৰে চকুত ঔষধ লগাব পাৰে কোনো অসুবিধা নহয় ৰজাক কোনো ক্ষতি নহয় আৰু ৰজা ৰাখি থকা অৱস্থাত মাথাত বা শৰীৰত তেল লগাব পাৰে কোনো অসুবিধা নহয়